চৰাই। এইবাৰ ছ'চিয়েল মিডিয়াত ভাইৰেল এটা মৰম লগা চৰাই। এটা শিশুৱে চৰাইটোক কাপোৰ পিন্ধাই দিছে। এই দৃশ্য দেখিলে আপোনাৰো মন ভাল লাগিব। ছ'চিয়েল মিডিয়াত সদায় দৰে এইবাৰ এটা কণমানি চৰাইৰ ভিডিঅ' ভাইৰেল হৈ পৰিছে। এই দৃশ্য দেখিলে আপোনালোকেও হয়তো আৱেগিক হৈ পৰিব। ভিডিঅ'টোত দেখা গৈছে যে এটা শিশুৱে চৰাইটোক কাপোৰ পিন্ধাই দিছে, কিয়নো চৰাইটোৱে ঠাণ্ডাত বৰফৰ মাজত ৰৈ আছিল। তেনেতে এটা ল'ৰাই আহি চৰাইটোক এখন কাপোৰেৰে চৰাইটোৰ গোটেই গাটো ঢাকি দিয়ে, কিয়নো চৰাইটোৱে ঠাণ্ডাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে তেওঁ কাপোৰখন পিন্ধাই দিয়ে। সঁচাকৈ এই ল'ৰাটোৰ মহানুভৱনতা দেখি সকলোৱে নিশ্চয় আপ্লুত হৈ পৰিছে। কাপোৰখন মেৰিয়াই দিয়াৰ পিছত ল'ৰাজনে চেলফি লয় চৰাইটোৰ সৈতে। এই ভিডিঅ'টোৱে এতিয়ালৈকে 40,000ৰো অধিক লোকে চাইছে। আনহাতে হাজাৰ হাজাৰ লাইক কমেণ্টৰে ভৰি পৰিছে। বিভিন্নজনে বিভিন্ন কমেণ্ট কৰিছে। আন এজনে মন্তব্য কৰিছে যে সঁচাকৈ এটা আশ্চৰ্যকৰ ভিডিঅ'। আন এজনে আকৌ কৈছে অতি সুন্দৰ ভিডিঅ'। এনেকৈ বিভিন্নজনৰ বিভিন্ন মন্তব্যৰে ভৰি পৰিছে এই ভাইৰেল মৰম লগা চৰাইৰ ভিডিঅ'টোত। সঁচাকৈ এক হৃদয়স্পৰ্শী দৃশ্য এয়া। নিউজ ডেস্ক ৰিপৰ্ট, টেনএন নিউজ। Thank you.